সকলো ভালে আছে সকলোকে মই জনাওঁ স্বাগতম জনাইছো যেহেতু মই ৰুমলৈ আহিলোগে লাষ্ট ভিডিঅ'ত মই এবাৰ আহিছিলোঁ আপোনালোকক কৈছিলোঁ যে আমি ৰেণ্টত থাকোঁ হাজবেণ্ডে অকাজন চিলাপথাৰ ইয়াতে চাকৰি কৰে চ' আমি ইয়াত ৰেণ্ট লৈছোঁ আৰু দুদিনমান হ'ল আহা আৰু হাজবেণ্ডে গ'ল ওলাই এণ্ড আজি হাজবেণ্ডৰ স্কুলত খানা আছে যিহেতু পাৰ্টি আছে মোকো মাতিছে চ' ময়ো যাম অলপ দেৰিকৈ সেইকাৰণে মই অলপ ওলাই আছোঁ হাজবেণ্ডে পিছত নিবলৈ আহিব অলপ আৰু আৰু যদি আপোনালোক মোৰ চেনেল নতুনকৈ আহিছে দেন প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব এণ্ড যদি অলৰেডি কৰা আছে দেন থেংক ইউ ছ' মাচ এনেকৈ মোক মৰম দি যাব যাই নেকি ময়ো অলপ আগবাঢ়ি যাওঁ চ' ছাবস্ক্ৰাইবে কৰিব লাগে অকল জাষ্ট এণ্ড ছাবস্ক্ৰাইবতো একো নাযায় চ' আপোনালোকৰ কথা যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব চ' পাৰ্চেল এটা অহা কথা আছিলে ফ্লিপকাৰ্টৰপৰা ছানগ্লাছ অৰ্ডাৰ দিছিলোঁ চ' আপোনালোকৰ আগতে খোলোঁ কেনেকৈ আহিছে চাওঁচোন পেকেজিংটো ইমান ভাল হোৱা নহয় পেকেজিংটো ইমান ভাল নহয় কি এইবোৰ ওলাইছোঁ দেখিছে নাই কেনেকৈ চ' কাৰেণ্টো আহিলে সেই এনেকৈ বক্সত আহিছে চ' মই কম্বো অৰ্ডাৰ দিছিলোঁ চ' দুটা আহিছে চাওঁচোন ভাল আহিছে নে বেয়া চ' মই ব্লেক আৰু পিংকত অৰ্ডাৰ দিছিলোঁ বেছি কষ্টলি নহয় জাষ্ট 4 rupees 300 এয়া চাওক এয়া কুলাটো অলপ স্মলে আহিছে দেখি কেনেকুৱা লাগিছে জনাব মোক শ্বুট কৰিছে নাই অকণমান টান হ'ল স্মল চাইজে আছিলে তাত বেলেগ অপশ্যন নাছিলে আৰু এযোৰ হৈছে পিংক একেই ষ্টাইল জাষ্ট কালাৰ বেলেগ আছিলে এয়া দেখিছো না চ' কোনযোৰ বেছি ভাল লাগিছে মোক সেয়া জনাব জানো ভাল লগা নাই চাগে অ'কে অ'কে তাই বাৰু যিহেতু ট্ৰেভেল কৰিবলগীয়া হয় চ' সেইকাৰণে চ' মই ইয়াৰ লিংকটো তলত দি দিম যদি আপোনালোকক লাগে আপোনালোকক পাৰ্চেচ কৰি ল'ব প্ৰাইচটো চাই ঠিকে আছে বস্তুবোৰ চ' ৰাতিপুৱা আমি কি ব্ৰেকফাষ্ট কৰিছিলোঁ এইটো দেখাই দিছোঁ অলপ তাত দেৰি হ'ব বুলি অলপ খাই গৈছিলোঁ আমি পটল আলু ভাজি নেমু আৰু দালি সেয়াই আৰু চ' আমি ফাইনেলি পালোহি স্কুলত খাম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোক স্কুলত নাখালে এয়া স্কুলৰ প্ৰেচিডেণ্টৰ ঘৰতে খাইছে চাই আপোন দিছে খাবলৈ মই আপোনালোকক পিছত চবৰ লগত মিলাই দিম মোৰ হাজবেণ্ডৰ কলিগবোৰক লগত এয়া মাংস লোকেল মুৰ্গী তাৰপিছত এয়া ভাত খাবলৈ দিছিলে আমাক পচলাৰ লগত মাংস লোকেল মাংস আৰু নামচিং দিছিলে লগত খাবলৈ বহুত টেষ্টি হৈছিলে সেয়া দেখিছেনে সেয়া চাংঘৰটো বহুত দীঘলীয়া চাংঘৰ বহুত দীঘলকৈ বনাইছে বহুত ধুনীয়া আছিলে সেয়া যাবলৈ ওলালোঁ আমি খাই মেলি সেয়া জেগাটো দেখাই দিছোঁ অলপ এতিয়া ফটো ছেশ্যন চলিব অলপ
Yeah, so longer teacher, no husband. We don't have a sort of a patillo. Yeah, baggy, sir. Let's into that. My mother, Jimmy, we were a common defense.